guys, কেন পাতিছি লকডাউন পাইছি নে শিক্ষাটো? উপায় নাই, কটাবই লাগবো, কারণ লকডাউন দিয়া কারণে তো আমি বাঁচি গেছি আজি, নহলে আজি আমারও আমেরিকার দরে অবস্থা হল। লকডাউন দিয়ার পর এই কটাই মোর বিশেষকে এটাই অসুবিধা পাইছো, শিখরত কি কব, 30 টাকা 40 টাকা হেনকাই বেছে, 30 টাকা 40 টাকা শিখর কিনি খাওয়াতকে খাও না খাও নয় খাও, মাঝে মাঝে আগ পেটকে খাও, কারণ বাদও দিবা নদী না। সবতকৈ ডাঙৰ কথা হৈছে মই নাহা বস্তু এটা ধাত দিছো, সেইটো কি জানিনা, তামোদ, যিটো বস্তু মই নামেই শুনবা নোৱাৰো বা দেখিলেও খং উঠে বা কোনোবা খালেও খং উঠে, সেইটো খাব লগা হৈ গৈছে। উপায় নাই, কি কৰিব, যুগে এনেকুৱা হৈছে। বাকী মোৰ এনেকুৱা অৱস্থা নহয়, আমাৰ ইউটিউবাৰ গোটেইকেইটাৰে অৱস্থা, মই হেৰি ভিডিঅ' প্ৰেৰণ ভিডিঅ' পঠাইছো মই তাতে, মই দেখিছোঁ আপোনালোকক গোটেই ইউটিউবাৰৰ অৱস্থা কেনে হৈছে, আমাৰ চানি দিয়া, তাৰপিছত এনেকৈ আৰু গোটেইকেইটা ইউটিউব চেনেলৰ একোটা এটা ভিডিঅ' আছে, আপোনালোকক দেখাম চাব। যে নহওক, মোৰ আৰু এটা কি হৈছে জানিনা, হেণ্ড ৱাশ্ব কৰি কৰি ঘৰত গালি পাৰি আৰু হেণ্ড ৱাশ্ব কৰি থাকিব লাগে, 1 ঘণ্টা বহাৰ লগে লগে তাৰমানে এলাৰ্ম এৰি থৈ দিছে, মানে ডাইৰেক্ট গালি পাৰিব লাগে, হেণ্ড ৱাশ্ব কৰ হেণ্ড ৱাশ্ব কৰ, হেণ্ড ৱাশ্ব কৰাতে কৰাতে মোৰ মানে আঙলিটো ইটো আঙলি এনেকুৱা চাফা হৈ গৈছে, এই ফিংগাৰ প্ৰিণ্ট যি আছে মোবাইলৰ ফিংগাৰ প্ৰিণ্ট কাম নকৰা হৈ গৈছে। যিয়ে নহওক, চাওক আমাৰ বাকী ইউটিউবাৰৰ অৱস্থা কেনা, ৰবিবাৰ লাগে পাইছা না, সদায় সদায় ৰবিবাৰ দেখ উল্টা খাটি থাক ঘৰত, এৰ কৈছো ৰ, আমাৰ মায়ে চাহ বনাইছে, চাহ খাই পাই ঘৰত, মই ফোন কৰি কৈছোঁ যা, অঁ ৰ ফোন কৰি কৈছোঁ, এ মাই এই তাৰিখ যাইছে তাক চাহ দিবি অলপমান খাব উঠছি দে, যাওঁ মই যা যা গম পাবি যে ঘূৰাব যা মাই তোক চাহ খাব। যে নহওক, লকডাউন চলি আছে, ভিডিঅ'টো গম পাইছে ৰসালাপত চাইছে, তো বেলেগ একো নাই, যোনে যিমান পাৰে নিজৰ ফালৰ পৰাই গৰিব সহায় কৰিব, আৰু লগতে নিজেও ঘৰত থাকিব, বিনা প্ৰয়োজনত ঘৰৰ পৰা বাহিৰত নাযাব, এই শিখৰ টিকৰ নহয় দেই, শিল শিখৰ নাখামে, তো বিনা প্ৰয়োজনত ঘৰৰ পৰা বাহিৰত নাযাব, আৰু লগতে নিজে ঘৰত থাকিব, আৰু যিমান পাৰে নিজৰ সক্ষম অনুযায়ী নিজৰ ঘৰৰ ওচৰৰ হওক বা যিমান গৰীব যাক দিব পাৰে নিজৰ যদি সক্ষম আছে হেল্প কৰিব, তো এইখিনিয়ে, আৰু লগতে ৰসলাপ চাই থাকিব, ৰসলাপ এণ্টাৰটেইনমেণ্ট। জীৱনটো এনেকুৱা হৈ আছে, টিকটক, পাবজি, ফেচবুক, ইউটিউব, তাত বাহিৰে বেলেগকৈ আগবাঢ়িব পৰা নাই, আপোনাৰো হৈ আছে না, অৱস্থা নাই, জমা ধৰি যিছিল চব খাই দে শেষ, এতিয়া আৰু অলপ এতিয়া বাকীকে ধাৰে ধাৰে চলিবলৈ আছে, বাকীও নে দোকানগিলাক, আইঅ যিহে দাম বস্তুৰ, আমি ল'ৰা মানুহ তো শিখৰ টিখৰ আমি খোৱা যায়, মিছা ক'লে কি হ'ব, কথাটো শিখৰৰ দাম কিমান জানা, যিটো 10 টিকেট আমি পেকেট সেইটোৰ দাম হৈছে 20 টকা, 20 টকাত আমি পেকেটটোৰ দাম হৈছে 40 টকা, এনেকুৱা পৰিস্থিতিত ভুক্তভোগী হৈ আছোঁ, তথাপিতো ঘৰত আছোঁ, ঘৰত আছোঁ মানে ৰাস্তাৰ ফালে ওলা নাই দেই, মানে ঘৰৰ পৰা পিছফালে, মানে কি আমাৰ পিছফালে, এইটো পিছফালে আমাৰ ঘৰৰ পিছফালে ওলাইছোঁ, ৰাস্তাৰ ফালে ওলা নাই। তো আপোনালোকক কথা এটা কওঁ, যিমান যি নহ'লেও এনেকুৱাতো হৈয়ে আছে, মানে এই লকডাউনৰ কেইদিন আৰু নতুনকৈ লকডাউন বাঢ়াইছে, যি নহওক ষ্টে হোম ষ্টে চেফ, ঘৰত থাকক, সুস্থ থাকক, ফেমিলিৰ লগত টাইম স্পেণ্ড কৰক, আৰু মই লাষ্টত কৈ দি আছোঁ, মোৰ নাম চানি গল্ডেন, মোৰ এটা ইউটিউব চেনেল আছে, এইটোৱে আৰু, তো বাই বাই, জয় অসম, জয় হিন্দ। প্ৰথমতে সমূহ অসমবাসী ৰাইজক মই ৰঙালীবোৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ, আপোনালোকে সকলোৱে জানে যে সমগ্ৰ বিশ্বতে কৰোণা ভাইৰাছে সন্ত্ৰাসৰ সৃষ্টি কৰি আছে, হাজাৰ হাজাৰ মানুহ মৃত্যুমুখত পৰিছে, গতিকে এইবাৰ যে ৰঙালী বিহু অনুষ্ঠিত নহয় সেইটো নিশ্চিত, আপোনালোকে নিৰাশ নহ'ব, কাৰণ অহা বছৰ আমি আকৌ বিহু অনুষ্ঠিত কৰাৰ সুযোগ পাম, প্ৰথমতে জীৱনটো আগত, জীৱন থাকিলে জগত থাকিব, গতিকে আপোনালোকে চৰকাৰে যিখিনি নীতি নিৰ্দেশনা মানি চলিবলৈ দিছে সেইখিনি প্লিজ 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 আপোনালোকে মানি চলক, ছ'চিয়েল ডিষ্টেন্সিং অৰ্থাৎ সামাজিক দূৰত্ব বজাই ৰাখক, কৰোণা ভাইৰাছ নিজে আপোনালোকৰ ঘৰলৈ নাহে যদিহে আপোনালোকে তাক আমন্ত্ৰণ নকৰে, গতিকে প্লিজ প্লিজ আপোনালোকে সামাজিক দূৰত্ব বজাই ৰাখক। আজি ৰুটিন বনালি নে নাই? আজি বানাইছোঁ এখন, সেই 20 নম্বৰ ৰুটিন এখন, একো 1টা বজাত চাদা খোলা মাৰিম, 12টা বজাত আপিক মেছেজ কৰিম ফেচবুকত অনলাইন, 1টা বজাত শিখৰৰ মাথা মাৰিম, ক্লাছতে পাওঁ না, 2টা বজাত ভাত খাম, 3টা বজাত কেৰম খেলা খেলাম অনলাইন, 7টা বজাত ৰাতিক গেলি সোমাম,
এটা বস্তু দেখো লৈ গাল কি দশটার পৰা চাৰিটা কিলো যে এটা নতুন আপডেট আছে ও তারি খেছিলো এটা মই এড কৰি দিলো বাৰটা বজাত সুৰা এড বাকী বিশ দিন মই বনালো আৰু বাকী কেইদিন তই বনাবি বত্ৰিশ তাৰিখ গেলে মই বনাম দে যাতে বহিটো লৈ যা তই বনাবি বাৰু মই কৰোনা থাকা কেইদিন ঘৰৰ পৰা বাহিৰত কোনো নলব তো ঘৰত থাকক চবে চেফটি থাকক থেংক ইউ চ' মাছ জয় কৰোনা নিজৰ গাটো আহিব লাগিব আৰু নিজৰ পৰা বেলেগৰ গাটো যাব লাগিব চ' নিজৰ ঘৰতে থাকি নিজকে সুৰক্ষিত কৰক ঘৰতে ৰাখক সুৰক্ষিত ৰাখক এইখিনিতে ৰ'ব মোৰ এটা প্ৰেংক ভিডিঅ' আছে চাব নেকি মই এনেকৈ এনেকৈ টাইম পাছ কৰোঁ মাজে মাজে এই মই আমাৰ মোৰ এটা ফ্ৰেণ্ড এই চিন্তু আমাৰ ভিডিঅ'টো আছে মাজে মাজে স্কুলৰ ভিডিঅ'ত থাকে এই সি মোৰ এটা কি কৈছে প্ৰেংক ভিডিঅ' আছে মই গম পোৱা নাছিলোঁ ভিডিঅ'টো দেখি আছোঁ চাওকচোন মই এনেকৈ টাইম পাছ কৰোঁ আৰু ৰাইজ বন্ধৰ দিনা আজি ঋষি আমাৰ ৰখালপৰ ঋষি ভাই কি কাম কৰিছে চাওক কেনেকৈ লকডাউন পালন কৰিছে সেইটো মন কৰক ইনকে লকডাউন হেৰি কৰি আছা মানে মানি ইনকে হাল এটা মাৰি পেলালো মাংস খাবার নাই মাছ খাই আছো ডিমেও খাই আছো ডিমে খাওয়াতে খাওয়াতে কি হলো পাতি ডিমে ডিমে বাজলে সো আপনারকও কোথাও ঘরের ভিতরতে থাকক আমাৰ ৰখালাপৰ যিটো লকডাউন বুলি কি কৰিছে চাকছো আপোনালোকে কি কৰিছে হাই এই লকডাউন বুলি আকৌ দিন টাইম পাছ কৰি আছোঁ লকডাউন বাহিৰত লাগ নাই আৰু ভৰ্তি হ'ব না একৈছ দিনত আপুনি ভৰ্তি হ'ল আৰু ঊনৈছ দিন বাঢ়িছে ঊনৈছ দিনত গ'লে হ'ব লাগে পূৰা হ'ব নেকি প্ৰথমে মই আপোনালোক সকলোকে ৰঙালী বিহু হিয়াৰ পৰা ওলগ জনাইছোঁ ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে সমগ্ৰ বিশ্বতে কৰোণা মহামাৰীয়ে ভয়ংকৰ ৰূপ লৈছে এই ক্ষেত্ৰত কৰোণা ভাইৰাছৰ পৰা ৰক্ষা পাবলৈকে চৰকাৰ আৰু ডাক্তৰসকলে যি যি আমাক নীতি নিৰ্দেশনা দিছে সেইখিনি আমি পালন কৰা উচিত আমি সকলোৱে সামাজিক দূৰত্ব বজাই ৰখা উচিত আৰু সকলোৱে ঘৰতে থাকক সুৰক্ষিত থাকক বিনা কাৰণত বাহিৰলৈ ওলাই নাযাব কিবা দৰকাৰী কাম থাকিলেহে ঘৰৰ বাহিৰলৈ ওলাব আজি এটা দাম আৰু কালি এটা দাম দেহত কমিছে ব্ৰইলাৰৰ দাম বিশ টকাত কিনি আনিলে পিছৰি খাম এতেৰে খাবি দিয়াই খালে খাং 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 তেতিয়াহ'লে কিয় নাখাম আপোনালোকৰ থাকক ঘৰতে থাকক সুৰক্ষিত থাকক কিন্তু লকডাউনটো মানিব পাহৰি গৈছিলো
ৰঙালী বিহুৰ শুভেচ্ছা থাকিল, ঘৰতে বহি বিহু উদযাপন কৰক, উপায় নাই আৰু, এখন ইয়াত আৰু সহ্য কৰিব লাগিব, ভগৱানে এখন ইয়াতে দিছিল, উপায় নাই।